আপোনালোকে চাই আছে পি এ নিউজ। আজি পুৱাই বাক্সা জিলাৰ থেকেৰাকুছি গাঁৱৰ বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ বাসগৃহত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সুমন স্বৰ্গীয়াৰীৰ সমাধিত পুষ্পাঞ্জলি অৰ্পণ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। আনহাতে পৰিয়ালটোক 50 লাখ টকাৰ আৰ্থিক সাহাৰ্যও প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি পুৱাই বাক্সা জিলাৰ থেকেৰাকুছি গাঁৱৰ বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ বাসগৃহত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সুমন স্বৰ্গীয়াৰীৰ সমাধিত পুষ্পাঞ্জলি অৰ্পণ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালৰ সৈতে মত বিনিময় কৰে আৰু শ্বহীদগৰাকীৰ বিদেহী আত্মাৰ সদগতি কামনা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে পৰিয়ালটোক 50 লাখ টকাৰ আৰ্থিক সাহাৰ্যও আগবঢ়ায় মুখ্যমন্ত্ৰীয়ে। স্থানীয় ৰাইজৰ অনুৰোধৰ প্ৰতি সন্মান জনাই থেকেৰাকুছি কাহিবাৰী গাঁৱৰ পথচোৱা শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ নামত উৎসৰ্গা কৰা হ'ব বুলি অৱগত কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে শ্বহীদগৰাকীয়ে অধ্যয়ন কৰা হিৰিম্বা বড়ো হাইস্কুলত এখন গ্ৰাম্য ষ্টেডিয়াম নিৰ্মাণ কৰা হ'ব বুলিও অৱগত কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। এই কাৰ্যসূচীত মুখ্যমন্ত্ৰীক সংগতিয়ে মন্ত্ৰী ইউ জি ব্ৰহ্ম, বিধায়ক জয়ন্ত মল্ল বৰুৱা, ভূপেন বড়ো, লৰেঞ্চ ইছলাৰী আৰু জিৰণ বসুমতাৰীয়ে। এনেদৰে আজি পুৱাই বাক্সা জিলাৰ থেকেৰাকুছিৰ গাঁৱৰ বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ বাসগৃহত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সুমন স্বৰ্গীয়াৰীৰ সমাধিত পুষ্পাঞ্জলি অৰ্পণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে শোকসন্তপ্ত পৰিয়ালৰ সৈতে মত বিনিময় কৰাৰ লগতে সুমন স্বৰ্গীয়াৰীৰ বিদেহী আত্মা সদগতি কামনা কৰে আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে পৰিয়ালটোক 50 লাখ টকাৰ আৰ্থিক সাহাৰ্য আগবঢ়াই মুখ্যমন্ত্ৰীগৰাকীয়ে। স্থানীয় ৰাইজৰ অনুৰোধৰ প্ৰতি সন্মান জনাই থেকেৰাকুছি কাহিবাৰী গাঁৱৰ পথচোৱা শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ নামত উৎসৰ্গা কৰা হ'ব বুলি কয় মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে শ্বহীদগৰাকীয়ে অধ্যয়ন কৰা হিৰিম্বা বড়ো হাইস্কুলত এখন গ্ৰাম্য ষ্টেডিয়াম নিৰ্মাণ হ'ব বুলিও প্ৰকাশ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই কাৰ্যসূচীৰ মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী ইউ জি ব্ৰহ্ম, বিধায়ক জয়ন্ত মল্ল বৰুৱা, ভূপেন বড়ো, লৰেঞ্চ ইছলাৰী আৰু জিৰণ বসুমতাৰীয়ে।